Hello, Namaskar. Punarba apnok swagatam janaisu amar notun YouTube channel Love Traveler Interesting hole. Eta bishesh video apnuke bolaisu. Hol Nagaon apnar street food upor video banam. Kot ki street food poa jay Nagaon apnok dekham. Moi just street food bur explore koram apnalok Nagaon kot ki dukan poa jay, kot fast ki fast food poa jay, kimian etot poa jay, sokolo dekham. Kintu moi nije khai na dekham karon bahut dukan hobo to gotike khai dekhar mu karone somvab na hobo. তো মই আহি পালোহি এতিয়া লক্ষীনগৰ চাৰিআলি খুটিগটি অঞ্চলৰ লক্ষীনগৰ চাৰিআলি জায়গাটো মানে গুৱাহাটীৰ পৰা আহিলে আপুনি প্ৰথম চাৰিআলি এটোৱে পাব লক্ষীনগৰ চাৰিআলি তো ইয়াতটো কিছুমান ষ্ট্ৰীট ফুডৰ দোকান আছে মই কি দোকান আছে আপোনাক দেখাব চেষ্টা কৰিম এখন আপোনাৰ লাভলি ফাষ্ট ফুড হয় লক্ষীনগৰ চাৰিআলি এটা মেনুখন আপোনাক চাই লব কি কি পায় কি নাপায় এটা মোমো পোৱা যায় দাদা কি বনাই আছে ৰুলৰ পাটি ন ৰুলৰ কিমান দাম আৰু মোমো আৰু চাও চাও দাদা ব্যস্ত হৈ আছে আমি লাভলী ৰেষ্টুৰেণ্ট ফাষ্টফুডৰ ভিতৰত সোমাই আছোঁ দাদাই বনাই আছে ৰোল বনাই আছে কি কি বেছি হেৰি হয় মানে বিক্ৰী হয় মানে ৰানিং আইটেম আৰু চাওমিন মমো হয় চাওক গৰম গৰম মমো আপোনাক দেখা পালে লাভলি ফাষ্টফুডখনৰ যি কি কি আইটেম পোৱা যায় কি খাব পাৰে এইটো লক্ষীনগৰ চাৰিআলি এখন ভাল হয় আৰু ইয়াতে সৰু সৰু আছে কিন্তু এইখনে মানে মেইন মানুহ ইয়ালৈকে আহে খাবৰ কাৰণে আপোনাৰ মেইন লক্ষীনগৰ চাৰিআলি মেইন চাৰিআলিৰ পৰা অকণমান আহি যিমান মানে ধৰক 30 মিটাৰ্চমান আহি পেলাই লেফ্ট চাইডে হয় যদি গুৱাহাটীৰ পৰা আপোনালোকে আহে তেতিয়া বাওঁফালে হ'ব যদি নগাঁৱৰ পৰা যায় তেতিয়াহ'লে সোঁফালে হ'ব দেখিলে আপোনালোকে ইমানখিনি দোকান গতিকে মোৰ কাৰণেতো সম্ভৱ নহ'ব চব দোকানতে আপোনালোকক খাই খাই দেখাবৰ কাৰণে বা কি বনাইছে কি টেষ্ট কৰি আপোনালোকক ক'বৰ কাৰণে এইটো সম্ভৱ মোৰ বাবে নহয় গতিকে এই যিখিনি জেগালৈ এইটো জেগাখিনি হ'ল নগাঁও কলেজ নগাঁৱৰ নগাঁও কলেজৰ ওচৰত শ্বহীদ ভৱনৰ সন্মুখত এতিয়া মই পালোহি মুকুট শৰ্মা চাৰিআলি এইটো মুকুট শৰ্মা চাৰিআলি আমলাপতিত আছে আৰু নেশ্যনেল হাইৱেৰ পৰা 70 মিটাৰ ভিতৰত হয় নতুন বজাৰৰ পৰা আহিলে আপুনি মুকুট শৰ্মা চাৰিআলি পাব 70 মিটাৰ আহিলে পাব ইয়াতে কি কি ফাষ্টফুড আইটেম পোৱা যায় আপোনালোকক সকলো দেখাম মুকুট শৰ্মা চাৰিআলিত এখন ফাষ্টফুডত লৈ গৈ আছোঁ আপোনালোকক দোকানখন আপোনাৰ চাই ল'ব মই চিনাকি কৰি আছোঁ দাদাজনৰ লগত দাদা আপোনাৰ নামটো কওকচোন নমস্কাৰ মোৰ নাম কুলেন্দ্ৰ দাস আপোনাৰ দোকানখন নাম পাটকাই দোকানখন কি কি পায় অকণ দেখাই দিব আমাক হয় স্মক চিকেন আছে স্মক চিকেন স্মক পৰ্ক আছে কাষ্টমাৰ আহেনে আহে আহে নিশ্চয় আহি মানে ইভাগে ষ্টিক কেনেকৈ বোলে চিকেনবোৰ আপোনাৰ 50 আৰু পৰ্ক 70 পৰ্ক 70 আপোনাক দেখা পালে কি ধৰে পৰ্ক ষ্টিক আৰু চিকেন ষ্টিক পোৱা যায় ইয়াত মুকুট শৰ্মা চাৰিআলি মুকুট শৰ্মা চাৰিআলিটো আচলতে ইন শ্বৰ্ট আপোনালোকে এম এছ চি বুলি কোৱা যায় তো আপোনালোকে নগাঁৱত প্ৰায় মানুহে এম এছ চি বুলি জানে এইটো মুকুট শৰ্মা চাৰিআলিটো
লাচ্চা পরোটা আৰু ইয়াতে কি কি বনাই দাদা ইয়াৰ আৰু বাৰ্গাৰ ৰোল চাওমিন ফ্ৰাই ৰাইচ সব সব ধৰণৰ বস্তু পোৱা যায় মানে ন কি বনাই তো চিকেন চাওমিন ন প্লেট কেনে দোকানখন নামটো কি আপোনালোকৰ এইটো কি বনাইছে এইখন হ'ল মুকুটমা চাৰিআলি মানে এম এছ চি মমিজ কিটচেন ন মামিজ কিটচেন অঁ মামিজ কিটচেন ফ্ৰাইডাইচটো হৈ গ'ল চাওক আপোনাৰ ঢাকাইপতি বুলি কয় আৰু ৰামলাল দুৰ্গাদত মানে আৰ ডি আৰ ডি হোলচেলৰ সন্মুখৰ জেগা এইটো চাওক মটকা চাই তুমি সন্ধিয়া বহা দিনটো বহা সন্ধিয়া কিমান টোটেল কিমানমান দিছা এক কাপ আজি প্ৰথম নেকি কি নাম তোমাৰ কিমান একাপ চাহ দাম পোন্ধৰ টকা এই লগত এইটো কি দিছা আলু চপ অঁ ঢেকাইপতি আপোনাৰ দেখা পাইছে পুচকাৰ কাৰণে বিখ্যাত ইয়াত ঢেকাইপতি খালি পুচকা পোৱা যায় বহুত দোকান আছে পুচকাৰ পুচকা খাব মন গ'লে ঢেকাইপতি আহিব ঢেকাইপতি হ'ল আপোনাৰ নগাঁও নেশ্যনেল হাইৱেৰ পৰা 30 মিটাৰ ভিতৰৰ ফালে নগাঁও ষ্ট্ৰীট ফুডত বহুত মানুহ হয় কিন্তু এতিয়া ইলেকশ্যনৰ কাৰণে মানুহবোৰ অলপ কমি গৈছে সকলো ব্যস্ত হৈ গৈছে ইলেকশ্যন কেম্পেইনিঙৰ কাৰণে চ' মানুহবোৰ অলপ কমিছিলে আমাক যিমানখিনি বাৰু দেখালোঁ নগাঁও ষ্ট্ৰীট ফুড লাষ্টত আহিলোঁ পুচকা দেখাবৰ কাৰণে পুচকাটো বহুত ফেমাছ হয় নগাঁৱত কোনোবা আহিলে নগাঁৱত আহিলে ঢেকাইপতিত এবাৰ টেষ্ট কৰি যাব পাৰে পুচকা আৰু যদি বিচাৰে ভিডিঅ'টো চাই ভাল লাগিল বা ভাল পালে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু কিনাৰত থকা বেল আইকনটো টিপি দিব